মাৰ্ঘেৰিটা সমষ্টিৰ ইনথেমগাঁও পঞ্চায়তৰ অন্তৰ্গত মাইচাং পানী মথাউৰি পৰিদৰ্শন কৰে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সভাপতি পাপু দত্তই মাৰ্ঘেৰিটাৰ মাইচাং পানী দুহেজাৰ আঠ চনতেই নিৰ্মিত এই মথাউৰিটো বৰ্তমান পৰ্যন্ত পুনৰ নিৰ্মাণ কৰা নহ'ল যাৰ ফলস্বৰূপে পলকতে ভাঙি যোৱাৰ আশংকাৰ সম্ভাৱনাই দেখা দিছে মন্ত্ৰী পীযুষ হাজৰিকালৈ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সভাপতি পাপু দত্তৰ দাবী মাৰ্ঘেৰিটালৈ আহি উক্ত মথাউৰিটো পুনৰ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আচলতে চাওক মাৰ্গেটা সমষ্টিৰ ইনথেম গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰায় পঁচিছৰ পৰা ত্ৰিছখন গাঁও সংলগ্ন এই মাইচানপানী মাথাউৰিটো কংগ্ৰেছ চৰকাৰ দিনতে দুহেজাৰ আঠ চনত নিৰ্মাণ কৰি উলিয়াইছিল এই মাথাউৰিটো আজি জৰাজীৰ্ণ অৱস্থাত আছে আজি আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ এটা সজাতি দল আজি এই মাথাউৰিটোত আহি গাঁৱৰ গাঁওবাসী ৰাইজৰ লগত কথা বতৰা পাতি আমি এটা কথা গম পাইছোঁ যে এই মাথাউৰিটো যিকোনো মুহূৰ্ততে ভাঙিব পাৰে আজি সমগ্ৰ অসমৰ লগতে তিনিচুকীয়া জিলাৰ মাৰ্গেটা সমষ্টিটো ব্যাপক গৰাখহনীয়াৰ ফলত যিহেতু ব্যাপক গৰা গৰাখহনীয়াৰ ফলত আৰু ব বতৰৰ বাধা বাধা বিঘিনিৰ ফলত যিহেতু যিহেতু ব্যাপক বৰষুণ প্ৰচুৰ পৰিমাণে বৰষুণ ইয়াতে হৈছে আৰু তাৰ ফলত আমি দেখিবলৈ পাইছোঁ যে মাৰ্গেটা সমষ্টিৰ কেইবাখনো গাঁও ইতিমধ্যে বানৰ প্ৰকোপ প্ৰকোপত ডুব গৈছে বানৰ কবলত ডুব গৈছে গৰাখনীয়া কবলত ডুব গৈছে আৰু আজি আমি দেখিবলৈ পাইছোঁ যে যে এই মাইচাং পানীৰ যি মাথাউৰি এই মাথাউৰিটো কংগ্ৰেছ চৰকাৰৰ দিনতে দুহেজাৰ আঠ চনতে নিৰ্মাণ কৰা আজিৰ তাৰিখলৈকে এই বিজেপি চৰকাৰখনে পৰিৱৰ্তন কামীয়ে বিজেপি চৰকাৰখনে উন্নয়ন কামীয়ে বিজেপি চৰকাৰখনে সততে ফুলজাৰি মাৰি থাকে যে ৰাইজৰ উন্নয়ন হৈছে গাঁৱৰ উন্নয়ন হৈছে সমাজৰ উন্নয়ন হৈছে আৰু পৰিৱৰ্তন হৈছে বুলি যি তেওঁলোকে ফুটুকাৰ ফেন তেওঁলোকে ফুলজাৰিৰে তেওঁ কথাৰ ফুলজাৰিৰে তেওঁলোকে যি কথাৰ ফুলজাৰি চহকী কৰি থাকে এনে এক সময়ত আমি দেখিবলৈ পাইছোঁ আজি মাৰ্গেটা সমষ্টিটোত বিধায়ক ভাস্কৰ শৰ্মা আছে আজি আমাৰ ডিব্ৰুগড় লোকসভাৰ সাংসদ তেওঁ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আছে আজিৰ তাৰিখলৈকে তেওঁলোকে কিন্তু ৰাইজৰ যি সমস্যা সমস্যাৰ বুজ ল'বলৈ আজিৰ তাৰিখলৈকে আহিবলৈ তেওঁলোক সক্ষম নহ'ল আজি আপোনালোক সকলোৱে দেখিছে যে কিদৰে মাথাউৰিটো আজিৰ তাৰিখত ভাঙো ভাঙুকৈ অৱস্থাত আছে আজি যদি অতিমাত্ৰা যদি আকৌ যদি বৰষুণ দিয়ে অতিমাত্ৰা যদি আকৌ যদি বৰষুণ দিয়ে গৰাখ নিয়া যদি হয় তেতিয়াহ'লে এই মাথাউৰিটো সম্পূৰ্ণৰূপে ভাঙি যাব আৰু মাথাউৰি ভাঙি দিয়া ভাঙি যোৱাৰ লগে লগে নগা পথাৰ পৰা আদি কৰি প্ৰায় প পঁচিছৰ পৰা ত্ৰিছখনলৈকে গাঁও এই মাথাউৰি ভাঙি যোৱাৰ লগে লগে বানত ডুব যাব আৰু লগতে মাৰ্ঘেৰিটা টাউন মাৰ্ঘেৰিটাও মাৰ্ঘেৰি মাৰ্ঘেৰিটাউখনো বানত ডুব ডুব যোৱাৰ এটা সম্ভাৱনা আছে গতিকে আমি আজি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি যি গাঁওবাসীৰ যি দুখ দুৰ্দশা বুজ ল'বলৈ বিধায়ক ভাস্কৰ শৰ্মাক দাবী জনাইছোঁ বিধায়ক ভাস্কৰ ধৰ্মা ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে আপোনালোকে ইনথেম ওলাই আহক ইনথেম গাঁও পঞ্চায়তৰ অন্তৰ্গত এই মাইচাং পানী মাথাউৰিটো পৰিদৰ্শন কৰক আমাৰ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে আহক অতি শীঘ্ৰে আহক পীটুষ হাজৰিকাক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে আহক আহি মাথাউৰিটোৰ বিষয়ে আপোনালোকে চাওক কিদৰে মাথাউৰিটো আজি কেঁচা হৈ আছে আজি মাটি প্ৰবল বানে আজি মাথাউৰিটোৰ এটা অংশ ভাঙি নিয়াৰ পৰিৱেশলৈ সৃষ্টি হৈছে গতিকে আমি দেখিবলৈ পাওঁ যে সামাজিক মাধ্যমত সংবাদ মাধ্যমত আমি দেখিবলৈ পাওঁ যে পীটুষ হাজৰিকা ডাঙৰীয়াই খুব ভিজিট দিয়ে অসমৰ বিভিন্ন মাথাউৰিবিলাক তেওঁ ভিজিট দিয়ে বিভিন্ন তেওঁ যায় আমি দেখিলে পাও কিন্তু আমিও আহ্বান জানাইছো আমি আহ্বান জানাইছো যে মার্গেটা সমির ইনথেম গাঁও পঞ্চায়তৰ অন্তর্গত এই মাইসাং পানি মাথা আপনার আহক ইয়াত চাওক ৰাইজৰ কি দুর্দর্শা হয়েছে যদি এই মাথা ভাঙি যায় হলে কিন্তু মার্গেটার আধা অংশ মার্গেটার আধা অংশ ডুব যোৱাৰ সম্ভাবনা আছে পৰা অরুণ ভূয়ার রিপোর্টে